हेलो गाइस खबर केनेकुआ निश्चय सकलोरे ভাল আৰু যাৰ যাৰ বেয়া চলি আছে ভগৱানে সদায় তেহেঁতৰ ভালে ৰাখক আৰু আপোনালোকে থাম্বনেলত হয়তো দেখি গম পাইছে আজি আমাৰ ঘৰ কি নিব আৰু তাৰে চালগাল কৰি আছে বৈপলক দেখাই আছো কি কৰি আছে এতিয়া আমি আহি আছো গাড়ী আনিছা পাপাই গাড়ী আদৰিবলৈ ইয়াত নজ্বলিবহে নি এয়া চাকি গছ জ্বলাই লৈছে মাহত পাইছেহি আৰু কৰিব খুই আহিলা জ্বলাবনে নে হেৰি ক'ত নুমাই থাকে নেকি তেতিয়াহ'লে আহিলা জ্বলাব মই নয়নতৰা ফুল লওঁ দে এখন লোক পালেহি এখন ধৰক লওঁগে আকৌ মই আনিমগে নয়নতৰা ফুল নহয় ঘৰ মাতো কুকুৰটা ভুকিছে আকৌ চববিলাক আছিলে একেটাই কথা গাড়ী এডোখৰ সোমালে আদাতকৈ নোযোৱাই ভাল আপোনালোকক আৰু এটা বস্তু দেখাম দেই এইখন আমাৰ আজি আনিলে ডিজাইনটো কেনেকুৱা লাগিছে জনাব ইমান পোহৰত দেখা নাই হা এয়া পাপাহঁত পাই গৈছেহি সেয়া নতুন স্কুটি উঠি আহিছে কৃষ্ণ বন্তি গছ জ্বলাই পিনে লাগি ধৰিলে কোন আহিছে আৰু পা নৈবানী খুলি দিয়া মই খুলিব নোৱাৰিলো সেই পিনে লাগি আছে নঙলাডাল এখন হেৰি কৰি দিওঁ অঁতাই দিওঁ এডাল চাহ কৰ আনিছে গৈছিলো চাৰিডালেহে কয় বোলে হ'ব সেইডাল তেনেকে দি দিয়ক কাঁহীখনত ৰুটি খাই পৰিব হেৰিটো সৰু হ'ল সেইটো ধৰিয়ে লোৱা ধৰি লোৱা বন্তি গছো নুমাৰিব বুলি ভালে কৈ যাব কৃষ্ণ ফুল কেইটামান হেৰি কৰি দিওঁ ফুলকে সেই ছটিয়াই দিওঁ ফুট অকণমান দি দিয়া এনে দি দে হেনো তিওৱা নহয় যাবগে এনে যাব অকণমান
নেযায় তাক বহি হেৰিহে ধূপৰ ফুটকে থৈ দিছে হেৰি অনামিকা আঙুলিয়েহে অনামিকা আঙুলি এইটোহে কোনটো হেৰি কৈছে আৰু গাডালতে দিম আকৌ ৰঙা ফুটটো নালাগে এইখন হেৰিতে দি দিবগৈ নমো আইমণি হেৰি ধুনু এইডাল লৈ যাওঁ সেই তেলৰ হেৰিটোৱে লৈ আহিব আইমণি এইডোখৰত দিয়া আকৌ অঁ সেইখন অঁ শুনিছোঁ এইবিলাক আছে কালাকান আমাৰ আজি গাড়ী কিনোতে আইমণিয়ে কি বুলি কয় 50 টকীয়া মৰ্টন এটা খাইছে এইটো 50 টকীয়া অঁ 60 টকীয়া খা খা মুখত নধৰি থাকে খা তই খাবিনে তই খা আকৌ মুখত ধৰিছে ভণ্টিয়ে 60 টকীয়া মৰ্টন খালে কাৰণে মোলৈ ৰসমলাই আনিব ক'লোঁ আৰু এইপিনে যেনে খায়ে আছে আৰু পূৰা মই খাই লওঁ জল্দি আজি আমাৰ স্কুটি অনা স্পেচিয়েল পাৰ্টি কি হ'ব বোলে দেখাওঁগৈ ইমানো স্পেচিয়েল কি হ'ব যিটো আগতে খাই থাকোঁ খানা সেইটোৱে আৰু মানে খানাটো মাংস আৰু বিলাহীয়ে মায়ে বনাইছে আৰু দেখাইছোঁ বনাই হৈ গ'ল মানে এইফালে আছে মাংস বিলাহীয়ে আৰু লগত দালি আছে মচুৰ দালি কিনো খাব আৰু এইটো চাইডে ভণ্টিলৈ জ্বলা নিদিয়াৰ কাৰণে এক্সট্ৰাকৈ কাঢ়ি থৈছে এতিয়া আৰু মস্তি চব পূৰা খানাটো খোৱাহে কথা